ঘোষণাতে সকলো শেষ। দলৰে নহয়, নিরাপত্তা নাই নিরাপত্তারক্ষীরও। DY365ৰ গ্ৰাউণ্ড জিৰো ৰিপৰ্ট। ধলাশদিয়া দলং উদ্বোধনৰ পিছত প্ৰায় 4 মাহ হবৰ হল। জাকজমকতাৰ মাজত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে দেশৰ আটাইতকৈ দীঘল দলংখন। উদ্বোধনৰ পিছতে চীনৰ ভাবুকি, আন কোনো উগ্ৰপন্থীৰ ভাবুকিৰ পৰিপ্ৰেক্ষিতত কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ আশ্বাস দিয়া হৈছিল। পিছে সকলো ধুবাং বাং, চৰকাৰী ঘোষণা ফুটুকাৰ ফেনত পৰিণত হল। দলংখনৰ নিৰাপত্তা কটকটীয়া কৰাটো বাদেই দিয়ক, দলঙৰ নিৰাপত্তাৰ দায়িত্বত নিয়োজিত নিৰাপত্তাৰক্ষীৰ বিলৈ চাওক। এখন তিৰপালৰ তলত থাকি দিনে নিশাই ধলা শদিয়া সংযোগী ডক্টৰ ভূপেন হাজৰিকা দলঙত পহৰা দি আহিছে অসম আৰক্ষীৰ কেইজনমান কনিষ্টবলে। ধুমুহা বৰষুণ দিলেই নিৰাপত্তা নোহোৱা হয় এইসকল নিৰাপত্তাৰক্ষীৰ। আমি এনেকৈ তম্বুতে আছোঁ মানে, আৰু ওপৰলৈ আমি জনাইছোঁ ছাৰবিলাকক যে ছাৰ যেনে তেনে আমাৰ যাতে থকা জেগাটো অলপ ভাল কৰি দিয়ে, আমি জনাবহে পাৰিম। বৰষুণ দিলেওতো আমি ভিজিবই, জেগাই নাই যেতিয়া থাকিবলৈ। এতিয়া আপুনিয়ে ভাবক, নিজৰেই নিৰাপত্তা নথকা এইসকল নিৰাপত্তাৰক্ষীয়ে চীন অথবা উগ্ৰপন্থীৰ আক্ৰমণ কিদৰে প্ৰতিহত কৰিব? অৰ্জুনে দেখাব, মই দেখাব কম এই দৃশ্য। এইসকল অসম আৰক্ষী যিনে যিনে ৰাতি দলংখন শদিয়া যি ঢলা শদিয়া ডক্টৰ ভূপেন হাজৰিকা সেতুৰ যি দলংখন, সেই দলংখনতে যি পহৰা দি থাকে এই এখেতলোকেও থাকে, আৰু এই দলংখনৰ নিৰাপত্তাৰ আঁৰত এখেতলোক আছে। ইতিমধ্যে এই দলংখনে নহয়, এই দলংখন দি পাৰ হোৱা যিসকল সকলো যাত্ৰীসকলৰ নিৰাপত্তা ব্যৱস্থা তেখেতলোকৰ হাতত, কিন্তু তেখেতলোকে কেনেকুৱা অৱস্থাত থাকে, তেখেতলোক সেই কষ্ট আঁৰৰ কষ্টখিনি আমি দেখাইছোঁ। কাৰণ এই চালি, এই যি চালি দেখিছে, এই চালিত কিন্তু পানী নৰয়, এই চালিৰে ফুটাৰ তেখেতলোকৰ যি হাথিয়াৰ যি আৰ্মছ, এই সকলোবোৰ তিতি যায়। অতদিনে দলঙৰ নাম ভূপেন হাজৰিকা সেতু ঘোষণাতে থাকিল। কেন্দ্ৰীয় পথ পৰিবহণ প্ৰাধিকৰণে ফলকৰ ডিজাইন কৰি আছে বুলি কৈয়ে দায় সাৰিলে ৰাজ্য চৰকাৰে। কিন্তু দেশৰ আটাইতকৈ দীঘল দলংখনৰ নিৰাপত্তাৰ এই বিধ্বস্ত অৱস্থাটোৰ সম্পৰ্কত এইবাৰ কি উত্তৰ দিব ৰাজ্য চৰকাৰে? আমি কম ৰাজ্য চৰকাৰক যে এইসকল লোক, এইসকলো এজন লোক হয়, এইলোকৰ খাকী পোচাকৰ ভিতৰ অন্তৰটো তেখেতলোকৰ এখন অন্তৰ আছে, তেখেতলোক এজন মানুহ হয়, আৰু তেখেতলোকৰ সেই মানৱীয়তাৰ খাতিৰত তেখেতলোকৰ যেন যি থকাৰ যি ব্যৱস্থা, সুব্যৱস্থা কৰি দিয়ে আমি তাকে আহ্বান জনাইছোঁ। কেমেৰা পাৰ্চন অৰ্জুনৰ সৈতে প্ৰাঞ্জলপতি মহীয়া, ৰিপৰ্ট DY365।